Good morning everyone. Welcome to Only Competition. মই ঈশান sir আপোনাৰ current affairs আজি start কৰিবলৈ গৈ আছো. So আজি আমি 26th অগষ্টৰ যিখিনি ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্স হয় হিখিনি ডিসকাস কৰিম আৰু যোৱাকালি যিখিনি ডিসকাস কৰিব আছিল বা যোৱাকালি যিখিনি নিউজ আছিল তাৰে অলপমান আমি ডিসকাস কৰিম. সো যিসকল ষ্টুডেন্ট আহিছে এবাৰ লাইক কৰিবা, শেয়াৰ কৰিবা, সাবস্ক্ৰাইব কৰিবা. এই কথাটো পাহৰি যাব নালাগে. মই দেখি পাইছো 10 ষ্টুডেন্টছে ৱেইটিং কৰি আছিল কিন্তু লাইক অকল 4টা হৈছে. 4টা কিয় লাইক হৈছে? যদি 10 ষ্টুডেন্ট ৱেইটিংত আছে দ্যাট মিন্স আপোনালোকে কি কৰি দিব লাগে, লাইক কৰি দিব লাগে. ৰখিয়েটো আছে তাৰে আগতে লাইকটো কৰিয়ে দিও. সো উই উইল ষ্টাৰ্ট উইথ দ্য সেশন. আজিৰ যেটো আমাৰ প্ৰথম নিউজ হবলৈ গৈ আছে সেই নিউজটো হবলৈ গৈ আছে সোফি এডেনট. নাও সোফি এডেনট কোৰ মানুহ হয়, কোৰ সিটিজেন হয়. শি ইজ ফ্ৰেঞ্চ সিটিজেন. আৰু তেখেতে কি এনে ধৰণৰ কথা কাম কৰিলে বা কথা কৈছে, কথাটো কোৱা নাই বাৰু, কাম কৰিছে যিটোৰ কাৰণে তেখেত নিউজত আহিছে. আজি তাৰে ওপৰত ডিসকাস কৰিম আৰু ইয়াৰে পৰা কি কোৱেশ্চন সুধিব পাৰে হেতু আমি ডিসকাস কৰিম. ওকে, নাও লেটস স্টাৰ্ট উইথ দ্য কোৱেশ্চন. সোফি এডেনট বিকেম দ্য সেকেন্ড ইউৰোপিয়ান ওমেন. কি লেখা আছে? সেকেন্ড ইউৰোপিয়ান ওমেন টু কন্ডাক্ট আ স্পেস ওয়াক. হু ওয়াজ দ্য ফার্স্ট ওয়ান? প্ৰথম কোন আছিল? স্পেস ওয়াক কি হয় হেতু অলপমান ডিসকাস কৰিলো যেতিয়ালৈকে আপোনালোকে আনসাৰ দি আছে. না স্পেস ওয়াক কি হয় আপোনালোকে জানে নহয় যে আমাৰ লোৱাৰ অৰ্বিটত বা আৰ্থৰ যেটো এটমস্ফিয়াৰ আছে তাৰে বাহিৰত এটা ইন্টাৰনেশ্যনেল স্পেস ষ্টেচন আছে. কি আছে? ইন্টাৰনেশ্যনেল স্পেস ষ্টেচন. না স্পেস ষ্টেচনত বহুত কিয়া বস্তু আপোনাৰ মেকানিক্যালও হয়, ৰাইট? সো দেয়াৰফৰ স্পেস ওয়াক কৰিব লাগে. নাও হোৱাট ইজ স্পেস ওয়াক হেতু বুজিল. স্পেস ওয়াক হয় যে ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনৰ পৰা আপুনি ওলাই গৈছে আৰু বাহিৰত যিখিনি প্ৰবলেম হৈছে বা বাহিৰত কিবা এটা বস্তু ফিক্স কৰিব লাগে তাৰ কাৰণে আপুনি বাহিৰত ওলাই গৈছে আৰু স্পেসত খোজকাঢ়ি আছে, হেতুকে স্পেস ওয়াক বুলি কোৱা হয়. নাও হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? দ্য কাৰেক্ট আনসাৰ হিয়াৰ ইজ না অপশন বি নহয়, অপশন বি নহয়. স্বতলানা স্বাস্তিকা কোৰ আছিলে? স্বতলানা স্বাস্তিকায়া আছিলে USSR. মই আপোনাক কি সুধিছো ইয়াতে? হু ওয়াজ দ্য ফার্স্ট ওমেন টু ফার্স্ট ওমেন টু ওকে ঠিক আছে. ইয়েস, ফার্স্ট ওমেন টু ডু আ স্পেস ওয়াক ওয়াজ স্বতলানা স্বাস্তিকায়া. কিন্তু কথাটো হল স্বতলানা স্বাস্তিকায়ায়ে ISS ত স্পেস ওয়াক কৰা নাই. তেখেতে ইউৰোপ কৈছো সৰি USSRৰে আগতে এটা স্পেস ষ্টেচন আছিলে. সেই ইউৰোপৰ স্পেস কি কয় USSRৰ স্পেস ষ্টেচনত ওয়াক কৰিছিল. ঠিক আছে, 1984 ত. চলো ইয়াৰে ওপৰত কথা পাতিম. প্ৰথমে আমি আগবাঢ়ি যাওঁ. অপশন সি ইটালী. সি দিস ইজ ইউৰোপিয়ান. শি ওয়াজ ইউৰোপিয়ান. ওকে, নাও কোৱেশ্চনত কি আছে? কিয় অপশন সি ৰং আনসাৰ হয়, কিয় অপশন বি কাৰেক্ট আনসাৰ হয় মই কৈ দিওঁ. কোৱেশ্চনত সোধা হৈছে দ্য সেকেন্ড ইউৰোপিয়ান ওমেন. হু ওয়াজ দ্য ফার্স্ট ওমেন? ঠিক আছে, না আপোনাৰ আনসাৰ কাৰেক্ট বিকজ কোৱেশ্চনত স্পেসিফাই কৰা নাই যে গোটেই ওয়ার্ল্ডত ফার্স্ট ওমেন নে ইউৰোপৰ ফার্স্ট ওমেন. কিন্তু আইডিয়াটো লগাই লওক বিকজ কোৱেশ্চনত সেকেন্ড ইউৰোপিয়ান লেখা আছে. সো ফার্স্ট ইউৰোপিয়ানে সুধিছে চাগে. ফার্স্ট ইউৰোপিয়ান যদি আপোনাক সুধি দিয়ে তেন্তে ইট ইজ সামান্থা ক্ৰিষ্টোফেৰাটি. সামান্থা ক্ৰিষ্টোফেৰাটি. ওকে, অপশন বি ও কারেক্ট হয় যদি আপোনাক সুধি লয় যে ওয়ার্ল্ডৰ ফার্স্ট ওমেন কোন আছিলে, ওয়ার্ল্ডৰ ফার্স্ট ওমেন কোন আছিলে তেন্তে আপোনালোকে দিব স্বতলানা স্বাস্তিকায়া. কিন্তু যদি আপোনাক সুধি লয় ইউৰোপৰ কোন আছিলে তেন্তে ইট ইজ সামান্থা ক্ৰিষ্টোফেৰাটি. নাও শি ইজ নট দ্য ফার্স্ট ওমেন টু গো অন স্পেস. She was the first woman to walk, মানে স্পেস ওয়াক কৰা প্ৰথম মহিলা গৰাকী আছিলে ইউৰোপৰ পৰা. কোনটো কান্ট্ৰিৰ পৰা বিলং কৰে? She is from Italy, right? She is from Italy. Now newsৰ অলপমান কথা পাতি লওঁ. So the news is Sophie, spelling Sophie Edenot. Okay, Sophie Edenot. She is the first French woman to do a spacewalk. ঠিক আছে, ইয়াৰে আগত ফ্ৰান্সৰ কোনো মহিলাই স্পেস ওয়াক কৰা নাছিলে. কিন্তু ইজ শি দ্য ফার্স্ট ওমেন টু গো ইন স্পেস ফ্ৰম ফ্ৰান্স? নহয়.
ফ্ৰান্সৰ পৰা আগতো এগৰাকী কি কয় মহিলা স্পেচত গৈছে ৰাইট আগতে এগৰাকী মহিলা স্পেচত গৈছে তেখেতৰ নাম হৈছে ক্লডি ফাৰ্ষ্ট ফ্ৰেঞ্চ উমেন বা আপোনাক যদি সুধি লয় ফাৰ্ষ্ট ইউৰোপিয়ান woman to go to space তেন্তে আপুনি কি আনসাৰ দিব ইট ইজ ক্লাউডি তাইও কৰ পৰা আছিলে তাইও ফ্ৰান্সৰ পৰা আছিলে সো স্পেচত যোৱা সেকেন্ড মহিলা ফ্ৰান্সৰ পৰা কোন হৈ যাব সোফি এডেনট হৈ যাব ওকে নাও হৈছিলে কি উপস্থিত আচ্ছা ঠিক আছে নীলোৎপল উপস্থিত আইছা নীলোৎপল ঠিক আছে ভ্যালেন্টিনা ফার্স্ট একদম ইয়েস সব আমি ডিসকাস করিম এটা এটাকে প্রথমে অকমান এটোর উপরত ডিসকাস করো সো তেখেত কেতিয়া গল কোনটো মিশনত গৈছে তেখেত গৈছে স্পেস এক্সৰ এটা মিশনত ঠিক আছে না হেটোৰ নাম কি আছিল ড্রাগন স্পেসক্রাফটৰ নাম কি আছিল ড্রাগন স্পেসক্রাফট Now Dragon spacecraft eto mission keta launch hoise keta start hoise it was 13th of February 2026 okay now tar pisot ki hoy gol tar pisot tekhet rokhi ase kintu recently as an Indian man ki koy ISS ত গৈছিলে international space station kone naam to kobo muk prothom Indian ঠিক আছে ফার্স্ট ইন্ডিয়ান নহয় বাৰো রিসেন্টলি এটা ইন্ডিয়ান স্পেসত গৈছিলে তেখেতৰ নামটো কি আছিল ফার্স্ট ইন্ডিয়ান ইট ওয়াজ ফার্স্ট ইন্ডিয়ান হয় অনিল মেনন রাইট সো অনিল মেনন ISS ত উপস্থিত হল সোফি আগৰ পৰা আছে আৰু তাৰ পিছত আহি গল অনিল सो हियते কৈছে যে बैठे बैठे क्या करे करना है कुछ काम शुरू करो अंताक्षरी लेके प्रभु का नाम किंतु सोफी बुझिए ना पाले एटु बस्तु सो सोफिया কৈছে এবিলা কব না লাগে মোৰ গান চান একো মনত নাই আমি বাহিৰত ঘুৰি আহো বলা এনেকে কোৱা নাই বাৰু এইবিলাক মই ইমাজিন কৰিছো বাট এনিৱেজ সো ইহতে নহয় বাহিৰত গৈছে এটা সকেট ঠিক কৰিবলৈ বাহিৰত কিবা এটা সকেটৰ ওয়্যাৰিং লুজ হৈ আছিল বা কিবা এনে ধৰণৰ কথা আছিল সো ইহতে স্পেস ষ্টেচনত বাহিৰত গৈছে আৰু ইহতে ওয়াক কৰিছে এটা আজিকালি এক্সামত হুদি দিয়ে যে কিমান ঘন্টা স্পেস ওয়াক আছিলে টাইম ইন্টারভাল কিমান আছিলে কোনে কব পাৰিব মোক এনিওয়ান হু নোস সো টাইম ইন্টারভাল वाज 6 hours 23 minutes 6 hours 23 minutes right menon asile sage anil menon okay so duration was 6 hours 23 minutes eta ISS kita 1998 ot ISS 1998 ot space ot establish kora hoise now exam ot kene dhoroner question apunak khudi dibo pare hetu olopman discuss koru thik ase এটা আপোনালোকে আনসার তো দিছে এটা এটা কে কোশ্চেন হদো মই সো ফার্স্ট ওমেন ইন স্পেস আপোনাৰ আনসার তো কি হ'ব ফার্স্ট women in space চাৰিটা কোশ্চেন লিখিম ঠিক আছে ফার্স্ট women in space নামটো কৈ দিবা হৰু হৰুকে লিখিছো জাগা নাই মোৰ তাত তাৰ পিছত ফার্স্ট women to do spacewalk ঠিক আছে তাৰ পিছত ফার্স্ট European women in space tar pisot highest spacewalk মানে টাইমৰ কথা পাতিছো দে highest time spacewalk ত কোনে লিখিছিলে এটা এটা কে আনসার দিছো সো ফার্স্ট women in space কি হ'ব ভ্যালেন্টিনা কোৰ আছিলে তেখেত আছিলে আপোনাৰ ভ্যালেন্টিনা তেখেত আছিলে আপোনাৰ USSR ফর্মার USSR যে আছিলে ভ্যালেন্টিনা তাৰ পৰা বিলং কৰে ভ্যালেন্টিনা ট্ৰেস্কাওয়া কিবা এনে ধৰণৰ নাম আছিলে তে টাইটেলটো অকমান মই প্ৰনাউন্স ৰং কৰিব পাৰো তাৰ পিছত ফার্স্ট woman to do spacewalk কোন আছিলে it was already আপোনালোকে আনসারটো দিছে এটা লেখা আছে স্বেটলানা স্বাস্তিকায়া তেখেতে স্পেস ওয়াক ISS ত কৰা নাই সরি ISS কৈছো ISS ত কৰা নাই তেখেতে স্পেস ওয়াক কৰিছিলে কিহত সেলিউট 7 কিহৰ ওপৰত কৰিছে সেলিউট 7
এটো USSR ফালৰ পৰা স্পেচ ষ্টেচন আছিল আগতে ISS ৰ আগত যেটো স্পেচ ষ্টেচন আছিল তাৰ নাম আছিল Salyut 7 তাৰে বাহিৰত মানে এই যে স্পেচ ৱক কৰিছে আপুনি ভাবক বাহিৰত যাই ফলে ওয়েল্ডিং আৰু মেটেল কাটিংৰ কাম কৰিছে কিমান ষ্ট্ৰং হ'ব পাৰে এজনী ওমেন ৰাইট এনিৱেজ আৰু এটা কথা এখেতৰ লগত আপুনি ৰিলেটেড জানিব লাগিব এই যে ভ্যালেন্টিনা আছিল she is the only woman ইতিয়ালৈকে ওয়ার্ল্ডত only woman যোনে সোলো মিশন কৰিছে সোলো মিশন কৰা বেলেগ কোনো ওমেন আপুনি নেপায় স্পেচত সোলো মিশন কৰা অকল এজনী আছে এন্ড তেখেতৰ নাম হৈছে ভ্যালেন্টিনা স্ৱেটলানা স্বাস্তিকায়া কোৰ পৰা বিলং কৰে USSR ৰ পৰা বিলং কৰে তো লিখিছো নাই লেখা মই ঠিক আছে সামান্তা ক্ৰিস্পৰ্টি কোৰ পৰা বিলং কৰে ইটালীৰ পৰা বিলং কৰে তাই প্ৰথম স্পেচ ৱক ইউৰোপৰ পৰা কৰিছে আচ্ছা ফাৰ্স্ট ইউৰোপিয়ান ওমেন ইন স্পেচ এটো তো মই অলৰেডি আপোনাক কৈছো ক্লাউডি Oh no, space, in space, yes. Space walker kotha pata hai, space ot goisile. So first European woman kon hobo, Claudia hobo. It a highest space walk. Mane time or khetrot jodi ami kotha pato, kone koise Sunita Williams e koise. Kone koise Sunita Williams e koise. Sunita paye sage apunaloke Indian origin or hoy. Sunita Williams. কিমান ঘন্টা স্পেস ওয়াক কৰিছে ডু ইউ ৰিমেম্বৰ সুনিতা উইলিয়ামছে কৰিছে 62 hours 6 minutes 62 hours 6 minutes এটা একচুয়ালি এটো একে ৰাহে কোৱা নাই আপুনি গমে পাই যে ৰিসেন্টলি কৰোনাৰ সময়ত আপোনাৰ কি নাম সুনিতা উইলিয়ামছ ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনত ষ্টাক হৈ গৈছিল ৰখি গৈছিল কোনো মিশন যোৱা নাই ইছৰোৰ পৰা মিশন যোৱা নাছিল সো দেয়াৰ ইছৰো কৈছো নাসাৰ পৰা মিশন যোৱা নাছিল সো দেয়াৰফৰ তেখেত তাতে 6 মাহলৈকে ষ্টাকে হৈ গৈছে তাতে ৰখিয়ে গৈছে সো बैठे बैठे क्या करे अगेन सो देयरफॉर ताई स्पेस वॉक कोई 62 hours 6 minutes और स्पेस वॉक करिसे ओके नाउ this is all the important stuff from this particular news एते किबा रोई गोल नेकी फर्स्ट वुमेन फिफ्थ फ्रेंच सिटीजन হয় ইমান ইম্পর্টেন্ট নহয় বাৰো টাইম টু মনত ৰাখিবা দে কিমান টাইমৰ স্পেস ওয়াক কৰিছে 6 hours 23 minutes ৰ কাৰ লগত কৰিছে অনিল মেননৰ লগত কৰিছে নাসাৰ এস্ট্ৰোনট আছিল ঠিক আছে ওকে ঠিক আছে মুভিং অন টু দা নেক্সট নিউজ নাও এই নিউজটো ইমান বেছি একো ইম্পৰ্টেন্ট নহয় বিকজ এনে ধৰণৰ ডিসকভাৰী হৈয়ে থাকে কোৱা হৈছে যে देयर इज अनदर अर्थ लाइक स्ट्रक्चर এটা মানে ডিসকভাৰ কৰা হৈছে যেটো 170 মিলিয়ন ইয়াৰ্স পুৰণা হয় 170 মিলিয়ন ইয়াৰ্স অৰ্থত কে পুৰণা হয় ঠিক আছে নাম দিছে GJ523b এটো মনত ৰাখিবা বাট ইমান বেছি ইম্পৰ্টেন্ট নহয় কিন্তু যেহেতু আমি স্পেচৰ কথা পাতিছো সো অলপমান আমি ইতিয়ালৈকে যিখিনি ডিসকাস কৰিছো মই কি কয় স্পেচৰ যিখিনি কথা অলৰেডি কারেন্ট এফেয়াৰ্সত ডিসকাস কৰিছো তাৰে স্ট্যাটিকৰ লগত অলপমান কথা পাতিম প্ৰথম মই কম যে ন্যাশনাল স্পেস ডে ৰিসেন্টলি আমি সেলিব্ৰেট কৰিছো সো ন্যাশনাল স্পেস ডে কোন দিনা সেলিব্ৰেট কৰা হয় ন্যাশনাল স্পেস ডে কোন দিনা সেলিব্রেট করা হয় কিহৰ কাৰণে সেলিব্রেট করা হয় চন্দ্ৰয়ান 1 ৰ কাৰণে কৰা হয় চন্দ্ৰয়ান 2 ৰ কাৰণে কৰা হয় নে চন্দ্ৰয়ান 3 ৰ কাৰণে কৰা হয় ইট ইজ সেলিব্রেটেড বিকজ অফ চন্দ্ৰয়ান 3 ল্যান্ডিং চন্দ্ৰয়ান 3 ল্যান্ডিং চন্দ্ৰয়ান 3 ল্যান্ডিং কোত হৈছে ডার্ক সাইড অফ দ্য মুন বা সাউথ পোল অফ দ্য মুন ডার্ক সাইড বা সাউথ পোল of the moon ठीक है sir of the moon now jot land koise he landing jagator naam hiote ki rakhise jot land koise he landing jagator naam ki rakhise gone kobo yes shiv shakti point kone likhise to gayatri already dile yes shiv shakti point now সদায় মনত ৰাখিবা কিবা কাম কৰা আগতে মই আপোনালোকক কোন হয় এক্সাম দিয়াৰ আগতে মক টেষ্ট দিব লাগে সো ISRO অলৰেডি মক টেষ্ট এটা দিছে 23 আগষ্ট yes এটা মক টেষ্ট দিছিলে now হে মক টেষ্টৰ নামটো হৈছে আপোনাৰ চন্দ্ৰয়ান 1 চন্দ্ৰয়ান 1 ৰ কামটো কি আছিল চন্দ্ৰয়ান 1 অকল এটা টেস্টিং আছিল যে আমি মুনলৈ যাব পাৰো নে নোৱাৰো আৰু হে ৰকেটটো মানে আপোনাৰ কি কয় অরবিট কৰিব পাৰে নে নোৱাৰে মুনক রাইট সো হিখিনি কৈ চন্দ্ৰয়ান 1 হে হৈ গল তাৰ পিছত চন্দ্ৰয়ান 2 পঠিয়া হৈছিল
চন্দ্ৰয়ান 2 ধুনিয়া কাম কৰিছে কিন্তু ল্যান্ডিং কৰিব নোৱাৰিলে মুনত যেটা বহিবলৈ গৈছিলে তেটা ক্র্যাশ হৈ গল নাও হে ক্র্যাশিং পয়েন্টক আমি কি বুলি কয় হে ক্র্যাশিং পয়েন্টৰ নাম কি আছিল তিৰংগা পয়েন্ট বুলি কোৱা হয় তিৰংগা পয়েন্ট বুলি কোৱা হয় ঠিক আছে কি বুলি কোৱা হয় তিৰংগা পয়েন্ট বুলি কোৱা হয় চন্দ্ৰয়ান 2 সো চন্দ্ৰয়ান 2 ৰ পিছত কোন আহিল চন্দ্ৰয়ান 3 আহিছে চন্দ্ৰয়ান 3 আপোনাৰ কেতে আহিলে লঞ্চ কেতে হৈছিলে 14 জুলাই 2023 14th of July 2023 আৰু মুনত ল্যান্ড কেতে কৰিছে এটো হৈ গল আপোনাৰ লঞ্চ আৰু ল্যান্ড কেতে কৰিছে ল্যান্ড আপোনাৰ কৰিছে 23rd of August 2023 ল্যান্ড কৰিছে আপোনাৰ 23rd of August 2023 আৰু এই বস্তুটোকে আমি কমেমোৰেট কৰি ন্যাশনাল স্পেস ডে বুলি এটা সেলিব্রেট কৰো এভরি ইয়ার ন্যাশনাল স্পেস ডে সেলিব্রেট করা হয় ঠিক আছে আচ্ছা আৰু এটা কথা চন্দ্ৰয়ান 1 চন্দ্ৰয়ান 2 চন্দ্ৰয়ান 3 এনে ধৰণে এটা চন্দ্ৰয়ান 5 হ'ব হেতু আমাৰ কোলাবৰেচন আছে কাৰ লগত জাপানৰ লগত চন্দ্ৰয়ান 5 হেতু কোলাবৰেচন কোনটো কান্ট্ৰিৰ লগত হ'ব জাপানৰ লগত হ'ব নাও হেতুৰ নাম কি ৰাইট হেতুৰ নাম কি মিশনটোৰ নাম কি হ'ব the name is LUPEX mission কি হ'ব LUPEX mission ঠিক আছে LUPEX mission ওকে তাৰ পিছত এটা আৰু আছে গগনয়ান কিয় ইম্পৰ্টেন্ট হয় গগনয়ান আমাৰ ইছৰোৰ ফালৰ পৰা প্ৰথম এনে ধৰণৰ স্পেসক্ৰাফ্ট হ'ব যিটোত মানে কি কয় মানুহ ট্ৰেভেল কৰিব পাৰে ইটালৈকে যিমান আমাৰ স্পেসক্ৰাফ্ট আছে আনম্যান্ড হয় এটো ম্যান্ড হ'ব হেতু গগনয়ান আমাৰ হয় কৈছিলে 2026 ত লঞ্চ হ'ব তাৰ পিছত কলে 2027 ত হ'ব সো লেটস সি মেবি 2027 ত হ'ব এনিৱেজ মুভিং অন টু দা ফাৰ্স্ট কোৱেশ্চন আনসাৰ দেখুৱাই দিলো মই আৰু ব্যাকো যোৱা নাই okay GJ523b newly discovered mega earth was first flagged as transiting candidate by which NASA telescope so kontu telescope ere kora hoise eto test now again this question is not important mo again apuna koisu ene dhoroner question apuni ketao exam ot nepae please nopohibo important ki apunar karone important hor apunar telescope or naam to that is test transiting exoplanet survey satellite okay ki naam Transiting exoplanet survey satellite. Hetu ete lekha ase test satellite spotted a periodic dip in starlight. The discovery was later confirmed using ground-based WIYN telescope aru James Webb Space Telescope. ঠিক আছে এটো স্পেসত আছে James Webb Space Telescope স্পেসত আছে এইখিনি আপোনাৰ কাৰণে ইম্পৰ্টেন্ট তাৰ পিছত এখেতক চিনি পায় না আপুনি কোনোবা ডান্স কৰি দেখাব নেকি এখেতক চিনি পায় না নাও আপোনাৰ মনত আছে নে যেটা বিজেপি গভৰ্নমেন্ট সেন্টাৰত আহিছিলে বহুত নতুন স্কিম আনিছিলে ডু ইউ ৰিমেম্বৰ না এটা স্কিম তাৰে ভিতৰত আছিলে উজ্জ্বলা যোজনা মনত আছে নে আপোনালোকৰ উজ্জ্বলা যোজনা what was উজ্জ্বলা যোজনা কি আছিলে উজ্জ্বলা যোজনা আছিলে যে আপোনালোকৰ যিমান আপোনাৰ মানে lower income group families আছে হিহতৰ কাৰণে LPG gas connection আৰু হেতুতে সাবসিডি দিয়া হ'ব আৰু এটা কথা কোৱা হৈছিল যে উজ্জ্বলা যোজনা যদি আপুনি লবলৈ যায় তেন্তে ফিমেল ক্যান্ডিডেটৰ নামতে দিয়া হ'ব কিয় বিকজ যিসকল আপোনাৰ গাঁৱত মহিলা গৰাকী আছে হিহতে কি কয়লাত খানা ৰান্ধে বা খৰি পুৰি খানা ৰান্ধে সো হেতুৰ কাৰণে কি হয় ধোঁৱা বিলাক নাকত হুমাই যায় আৰু পলিউশনৰ কাৰণে ইন্ডিয়া আপুনি গম পায় নে টিউবাৰকুলোচিছত নম্বৰ 1 ত আছে tuberculosis number 1 of the India. So therefore a pollution or oha bemar bilako kom koribole LPG connection dia hoisile subsidy dia hoisile aru kar namot apuni gas cylinder book koribo pare it is female thik ase female or namot apuni koribo pare bosorot 3 gas free dia hobo acha thik ase so he is the famous actor jone nayak movie dore noy dhunia eta kaam koribo dhorise Chennai thik ase Chennai mane Tamil Nadu so he is the CM of Tamil Nadu Tamil Nadu नाम तो ऑलरेडी सबे जाने सके विजय थाला राइट विजय थालापति ओके नाउ न्यूज तो होइसे जे तमिलनाडुर
এটা স্কিম ওলাইছে অন্নপূৰ্ণি সুপাৰ 6 স্কিম কি হয় স্কিমটো প্ৰথমে আমি পঢ়িলা কোৱেশ্চনটোৰ আনসাৰটো দি দিয়া the annapurni super 6 scheme will use direct benefit transfer which central scheme launched in 2016 similar gives lpg connection to poor women via dbt so dbt মানে কি হয় dbt মানে হয় direct benefit transfer example মই দি দিও কিউ হয় ঠিক আছে তেতিয়ালৈকে আপোনালোকে আনসাৰ দি দিয়ক নাও আপুনি যদি উজ্জ্বলা যোজনাৰ থ্ৰু দি কানেকশন লয় এলপিজি গেছৰ কানেকশন লয় লেটস সে কষ্ট আপোনাৰ পৰিছে 1000 টকা 1000 টকা ঠিক আছে তাতে গভৰ্ণমেণ্টে আপোনাক সাবসিডি দিব যে আপুনি 1000 টকা পে কৰি দিলে গভৰ্ণমেণ্টে আপোনাক কি কৰি দিব এই দামটো কম কৰি দিব বা এই দামৰ পৰা আপোনাক ৰিইম্বাৰ্স কৰি দিব যে 30 টকা বা 40 টকা কম কৰি দিলে 40 মাইনাস কৰি দিছে সো 1000 ৰ পৰা যদি 40 মাইনাস কৰি দিও তেন্তে আপোনাৰ গ্যাস সিলিন্ডাৰৰ দাম কিমান হৈ গল 960 হৈ গল এটা হেতু যোজনাৰ নাম কি আছিল হেতু যোজনাৰ নাম আছিল প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা যিটোৰ কথা আমি অলৰেডি ডিসকাস কৰিছিলো এই স্কিমটো কেতিয়া আহিছে 2016 ত আহিছে না তামিলনাডুৱে নহয় এই স্কিমৰ লগত ৰিলেটেড আৰু এটা স্কিম ওলাইছে হেতু স্কিমৰ আমি কথা পাতিলো না তামিলনাডুৰ যিটো স্কিম হয় স্কিমটোৰ নাম হৈছে अन्नपूर्णी स्पेलिंग टू চাই লবা দে अन्नपूर्णी स्कीम না কি হয় अन्नपूर्णी स्कीम মই আপোনাক কৈ আছো না अन्नपूर्णी स्कीम হয় যে আপুনি যদি গ্যাস এটা কিনে কিমান মই কৈছিল যে লেটস সে 1000 টকাৰ আপুনি গ্যাস কিনিলে কিনিব লাগিব আপুনি পইচাটো দিব লাগিব কিন্তু যেটা আপুনি পইচাটো দি দিয়ে তামিলনাডু গভৰ্ণমেণ্টে কি কৰিব তামিলনাডু গভৰ্ণমেণ্টে এই পইচাখিনি আপোনাৰ বেংক একাউণ্টত ঘুৱাই দিব ৰিএম্বাৰ্সৰ মিনিংটো গম পাইনে আপুনি পইচাখিনি দিব লাগিব পইচা দিয়াৰ পিছত আপোনাক ঘুৰাই দিয়া হ'ব যেনে ফৰ এক্সাম্পল আপুনি যেটা সেন্ট্ৰেল চাকৰি পায় বা আপুনি কি কয় অসম গভৰ্ণমেণ্টৰ চাকৰি পায় তেতিয়া আপুনি ট্ৰেভেল কৰিবলৈ যায় ট্ৰেভেল কৰাতে আপুনি পইচাখিনি দিব লাগিব কিন্তু যেটা আপুনি অফিচৰ পৰা অফিচত দি দিয়ে যে মোৰ টিকেটটো এটো মই ইখিনি খানা খালো সো অফিসে কি কৰিব আপোনাক পইচাখিনি ঘুৰাই দিব সো সেম এতে স্কিমটোত কৈছে যে 1000 টকাৰে আপুনি এলপিজি গ্যাস কিনিব পাৰে আৰু সেই টকাটো আপোনাক ঘুৰাই দিয়া হ'ব Now, এক বছৰত that means zero. আপোনাৰ কি হৈ গল free of cost LPG হৈ গল. So, a free of cost LPG এক বছৰত কিমান দিয়া হ'ব? Free of cost LPG হৈ মানে cashback যেনে Paytm ত cashback হয় না এই cashback হৈ আছে. Free of cost LPG আপোনাৰ এক বছৰত 3টা দিয়া হ'ব. কিয় 3টা ক্যাপ কৰিছে? মানি লোৱা আপুনি এটা বেলেগ BPL কাৰ্ড এটা বনাই দিলে BPL কাৰ্ডত আপুনি কি কৰিলে হোটেল এখন চলাই আছে সো ধানদামি আপুনি তো জানে ইন্ডিয়া হয় ধানদামি স্টাৰ্ট হৈ যাব সো সেই কাৰণে ক্যাপ কৰা হৈছে এক বছৰত আপুনি এনে ধৰণৰ 3টা কি কয় ফ্ৰী অফ কষ্ট LPG পাব এটা কোনে কোনে এটো বেনিফিট উঠাব পাৰে এটাটো হৈ গল আপোনাৰ লোৱাৰ ইনকাম গ্ৰুপস lower income group now lower income group or kiman apunar poisa hiote dhori tulise je apunar jodi annual company ek bosoror annual income jodi apunar 2.5 lakhs ba tatke kom hoy 2.5 lakhs ba tatke kom hoy apunar annual income tetia apuni ei scheme ot nijor naam to register koribo pare logote jodi apunar family konoba disabled person ase ঠিক আছে যিজন মানুহে মানে কি কয় আপোনাৰ ঘৰত পইচা আনি দিব লাগে হেজন মানুহ যদি ডিসেবল হৈ আছে তেন্তে আপুনি ৰেজিষ্টাৰ কৰিব পাৰে তাৰ পিছত আপোনাৰ যি সকল আপোনাৰ মিডল ক্লাস বা আনঅৰ্গানাইজড ফাৰ্মাৰ্স আছে হিহতেও এই পাৰ্টিকুলাৰ স্কিমত ৰেজিষ্টাৰ কৰিব পাৰে right he particular group ot register koriba pare ekdom hero noy hero dore kaam kori ase mur mote to mane I really look at him as a very ideal CM although Tamil Nadu e noy je kaam tu howa nasile agor government to kaam korisile kintu Vijay Thalapathiye dhuniya kaam kori ase aru I hope je Bollywood or pareo ji hokol hero Rajya Sabha ba Lok Sabha ahe apuni je vote difele jikai jane Dharmender asile late Dharmender ji asile Hema Malini ji ase ene dhorono bahut apuni dekhi pabo jane kaam nokore I hope যে কোনোবা এনে ধৰণৰ মানুহ আহক জনে কাম কৰে ৰাইট এনিৱেজ মুভিং অন টু দা নেক্সট পাৰ্ট ওকে এখিনি হল अन्नपूर्णी স্কিমৰ কথা এখিনি হল अन्नपूर्णी স্কিম বাকিখিনি তো আপুনি অলৰেডি জানে আগতে ৰিয়েল লাইফত হিৰো আছিল এতিয়া ৰিয়েল লাইফত হৈ গৈছে ৰাইট ঠিক আছে
Moving on to the next. Recently, আমি এটা military exercise, please answer দিয়াচোন প্ৰথমে এই নিউজটো কৰা আগতে answer দিয়া. Recently মই এটা military exerciseৰ কথা আপোনালোকৰ লগত পাতিছিলো যে military exercise এটা হ'বলৈ গৈ আছে, এতিয়াতো end হ'বলৈ গৈ আছে 30th আগষ্টত end হ'ব. কোনটো কান্ট্ৰিৰ লগত? থাইলেণ্ডৰ লগত আছিলে. সেই military exerciseটোৰ নাম কি আছিলে? যেতিয়ালৈকে আপুনি answer দিয়ে তেতিয়ালৈকে আমি নিউজটোৰ কথা পাতো. So there is a new battalion formed in army. এটা নতুন battalion form কৰা হৈছে বাজ নামৰ, ঠিক আছে না? কি হয় এটো battalion, কিয় form কৰা হৈছে এটোৰ ওপৰত অকমান আমি কাহিনীটো পঢ়ি লম. The Baz battalion has been raised under the army's 11 corps headquartered at Jalandhar. By what nickname is 11 corps known as? কোনটো নামেৰে হিয়তক জনা হয়? So the correct answer is yes, Maitri. Spelling to Pritam wrong hoise, but yes, the name is Maitri. 15th edition asile Thailand hoi ase eta, thik ase? Mane 16th edition kot hobo? 16th edition India hobo. 14th edition India hoisile kot hoisile? Meghalaya hoisile. Gotai khini mon rakhibo lagibo. Acha, ita 15th edition at Maitri kontu apunar regiment goise? Army Gorkha Rifles goise. Gotai khini monot rakhiba, ekdam tak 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 ke answer aibo lage. Coming back to the topic, the Baz battalion has been raised under the army 11 corps. Hiyotok ki buli koa hoy? Strike corps buli koa hoy, Vajra buli koa hoy, Chetak buli koa hoy na Kharga buli koa hoy? Hiyotok Vajra buli koa hoy, thik ase? They are nicknamed as Vajra. Kot ase? Jalandharot ase. So therefore hoy ki, now what is Baz? Baz mane apuni sila dekhi paise na? Sila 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 mon. So sila dekhi paise na? So sila dore apunar gote area tut প্যানি নিগা একদম ফোকাসড আই রাখিব, সার্ভেলেন্সৰ কাৰণে ব্যৱহাৰ কৰা হৈছে. এই ব্যাটালিয়নটোৰ কাম কি হৈছে? দে আৰ ইউজিং ড্ৰোনস. হিহতে ড্ৰোনস ব্যৱহাৰ কৰিব, ঠিক আছে? আৰু কোড থাকিব? ইন্ডিয়া পাকিস্তান বৰ্ডাৰ. ইন্ডিয়া পাকিস্তান বৰ্ডাৰ কোনটো ষ্টেটত? ইন্ডিয়া পাকিস্তান বৰ্ডাৰটো বহুত গিখন ষ্টেটৰ পৰা আছে. কোনটো ষ্টেটত কোত আছে? জালন্ধৰত আছে. দ্যাট মিন্স জালন্ধৰ কোনটো ষ্টেটত পৰে? পাঞ্জাব. পাঞ্জাবৰ ক্যাপিটালটো একেলগে আপোনালোকে কৈ থাকক, এটো মই লিখি নিদিও, বহুত সিম্পল. দুখন ষ্টেটৰ এটাই ক্যাপিটাল, হৰিয়ানা আৰু পাঞ্জাবৰ আনসাৰটো দি দিব আপোনালোকে. এনিৱেজ, সো জালন্ধৰত হেডকোৱাৰ্টাৰ আছে. ইন্ডিয়া পাকিস্তান বৰ্ডাৰ, সো দ্য মেজৰ ফাইটিং 1965-1971 ওয়াৰ্স তো আছে. লগতে আপুনি গমে পাই যে পাঞ্জাব বহুত বেছি ড্ৰাগ প্ৰবলেমছৰ পৰা সাফাৰ কৰি আছে. এই ড্ৰাগটো আহে কৰ পৰা? একচুয়ালি এই ড্ৰাগটো আহে আপোনাৰ পাকিস্তানৰ ফালৰ পৰা. বহুত গিখন মুভি আছে, আপুনি চাব পাৰে, হেনে ধৰণৰ ট্ৰেড হৈ থাকে. Now therefore surveillance বহুত ডাঙৰ এৰিয়া হয়, সার্ভেলেন্সৰ কাৰণে বহুত মানুহ লাগিব. সো therefore ইটা আমি ড্ৰোনস ব্যৱহাৰ কৰিম, so that we can see কবাত ইনফিল্ট্ৰেশন হৈ আছে নে, কবাত ইলিগাল ট্ৰেড হৈ আছে নেকি, কবাত মানুহে ইফালৰ পৰা হিফালে গৈ আছে নেকি. সো এইবিলাকৰ কাৰণে আপোনাৰ ব্যৱহাৰ কৰা হ'ব. ইগল, yes, correct. ঠিক আছে? So the Indian Army raised the first Baz Hawk drone battalion, part of the post operation Sindhu transformation. Okay, so কেনে ধৰণৰ ইয়াত ড্ৰোনস ব্যৱহাৰ কৰা হ'ব? ইন্ডিয়ান ড্ৰোনস ব্যৱহাৰ কৰা হ'ব. তাৰ পিছত এটা হাৰুন ড্ৰোনস ইজৰাইলৰ পৰা যে আমি লৈছিলো, হাৰুন ড্ৰোনস যে লৈছিলো, হেবোৰ আপোনাৰ ব্যৱহাৰ কৰা হ'ব. ডিফাৰেন্ট ড্ৰোনস আপোনাৰ ব্যৱহাৰ কৰা হ'ব. কিহৰ কাৰণে এটো ব্যৱহাৰ কৰা হয়? ইট ইজ used for surveillance. Now এই ড্ৰোনস বিলাকত নহয় এটা নতুন টাইপ অফ ব্যাটারি যেটো লখনৌৰ আপোনাৰ ফেসিলিটি আছে তাত ডেভেলপ কৰা হ'ব. হেটো কোৱা হয় আপোনাৰ দিব্যাস্ত্ৰ ব্যাটারি ব্যৱহাৰ কৰা হ'ব. কি? দিব্যাস্ত্ৰ ব্যাটারি ইন্ডিজেনিয়াসলি ডেভেলপ কৰা হৈছে, ঠিক আছে? ইন্ডিয়াৰ লখনৌৰ যেটো হে আছে ম্যানুফ্যাকচারিং প্লান্ট আছে তাত ম্যানুফ্যাকচার কৰা হ'ব. ওকে, বজ্ৰৰ কথাটো পাতিলো আমি. এনে ধৰণৰ আৰু এটা কি কয় ব্যাটালিয়ন ফৰ্ম কৰা হৈছে, ভৈৰৱ ব্যাটালিয়ন. যদি আপোনাৰ মনত আছে, ভৈৰৱ ব্যাটালিয়ন এটো আৰ্মিৰে হয়. ভৈৰৱ ব্যাটালিয়ন এটোও ফৰ্ম কৰা হৈছে ইন্ডিয়ান আৰ্মিৰ ফালৰ পৰা. ওকে, ভৈৰৱ ব্যাটালিয়ন, ঠিক আছে. নাও নেক্সট নিউজ আমাৰ আহিবলৈ গৈ আছে. যিমান পাবজিৰ ফ্যান আছে সবে এটো নিউজটো ভালকে চাব. আগতে ইন্ডিয়া যদি আমি রাইফলসৰ কথা পাতো, মই রাইফলৰ কথা পাতি আছো, এসএমজিৰ কথা পাতা নাই, স্মল মেশিন গানৰ কথা পাতা নাই, মই রাইফলৰ কথা পাতি আছো. সো ইফ ইউ টক এবাউট রাইফল, ইন্ডিয়া দুটা রাইফল ব্যৱহাৰ কৰে. এটাটো হৈ গল আপোনাৰ AK-47. AK-47 মানে গম পায় নহয়, অটোমেটিক ক্যালাশনিকভ. কোন
জনে AK ফৰ্ম কৰিছিলে হেজন মানুহ হে ডিজাইনাৰটোৰ নামে কালাশনিকভ আছে আই থিংক এন্টন কালাশনিকভ আছিলে ৰাছিয়াৰ মানুহ হয় সো তেখেতে ডেভেলপ কৰিছিলে AK47 ব্যৱহাৰ কৰা হয় ইণ্ডিয়া আৰু এটা ৰাইফল ব্যৱহাৰ কৰে আপোনাৰ ইনসাস বুলি ইন্ডিজিনিয়াস হয় ইণ্ডিয়াৰ ভিতৰতে অফ কোৰ্স বেলেগ টেকনলজি মানে টেকনলজি বাহিৰৰ পৰা আহিছে কিন্তু ইন্ডিজিনিয়াসলি বিল্ড কৰা হৈছে ইনসাস ব্যৱহাৰ কৰে না এটা নতুন এটা কি কয় রাইফল ডেভেলপ করা হয়েছে বিকজ AK47 ত বহুত বেশি প্রবলেম এটা তো পুরনো হয়ে গেছে রেঞ্জ তো হিমান বেশি নাছিলে আর একিউরেটও নহয় আর মাঝে মাঝে রখি যায় সো দেয়ারফর এটা নতুন আপনার রাইফল ডেভেলপ করা হয়েছে কার সহায়ত ডেভেলপ কৰিম নাও AK যেহেতু লেখা আছে মই কি কলো এটা কালাশনিকভ KD ফুল ফর্ম তো কি হয় কালাশনিকভ দ্যাট মিন্স রাশিয়া সো দেয়ারফর কার সহায়ৰে আমি এই রাইফলটো ডেভেলপ কৰিম উই উইল ডেভেলপ ইট উইথ দ্য হেল্প অফ রাশিয়া ওকে AK203 কি বুলি লেখা হৈছে শের রাইফল বুলি কোৱা হ'ব এক কি রাইফল শের রাইফল अगेन ইন্ডিয়াতে ম্যানুফ্যাকচারিং হ'ব কোট ম্যানুফ্যাকচারিং হ'ব লখনৌত ম্যানুফ্যাকচারিং হ'ব কোৱা হয় যে অলমোস্ট 6 লাখ এপ্ৰক্সিমেট কৈ আছো দে মই ফিগাৰ অলমোস্ট 6 লাখ আপোনাৰ কি কয় এই রাইফলটো ডিজাইন কৰা হ'ব ডিফারেন্ট আপুনি বস্তুবোৰ ইয়াত কি কয় ইনক্লুড কৰিব পাৰে যেনে সাইলেন্সাৰ হৈ গল স্কোপ হৈ গল এক্সট্ৰা ম্যাগাজিন এইবিলাক সব আপুনি এতে ইনক্লুড কৰিব পাৰে ঠিক আছে the AK203 share rifle is manufactured by IRRPL a joint venture between India and which country এই মাত্ৰ মই আপোনাক কৈছিলো AK যেটো লেখা আছে মনত ৰাখিবা ৰাছিয়াৰ লগত আমি এটো ডেভেলপ কৰিম এটা এই নহয় যে ৰাছিয়াৰ লগত এটো প্ৰথম আমি কিবা ডেভেলপ কৰিবলৈ গৈ আছো আপোনাক মই এটা কৈছিলো ব্ৰহ্মোছৰ যেটো আমাৰ মিসাইল টেকনলজি আছে ব্ৰহ্মোছৰ টেকনলজি আমি কাৰপৰে হে কৰিছিলো বড় কৰিছিলো উই হ্যাভ borrowed it with Russia হেনে ধৰণে আমাৰ যে ফাইটাৰ জেট আছে যেনে সুকোই আছে আগতে MiG-21 তাৰ পিছত MiG-22 আহি গৈছে সো MiG সিরিজ যে আছে হেটো ৰাছিয়াৰ পৰা আমি আনিছিলো তাৰ পিছত মই আপোনালোকক এটা মিসাইল কৈছিলো S400 মনত আছে নে ইটাটো কথা পাতা হৈছে যে S500 আমি আনিম ৰাছিয়াৰ পৰা বাট S400 আমি ৰাছিয়াৰ পৰা আনিছো সো ৰাছিয়াৰ পৰা বহুত কিবা কিবি আপোনাৰ অনা হৈছে এই যে ব্ৰহ্মোছ মিসাইল যেটো আমি ইন্ডিয়া আৰু ৰাছিয়া মিলি বনাইছিলে হেটো ৰেঞ্জ কিমান আছিল ব্ৰহ্মোছ 1 ৰ কথা পাতি আছো the range was somewhere around 290 kilometers তাৰ পিছত ধীৰে ধীৰে ব্ৰহ্মোছৰ যেটো সিরিজ ব্ৰহ্মোছ 1 2 3 4 এইবিলাক ইন্ডিয়া নিজে ইন্ডিজিনিয়াসলি ডেভেলপ কৰা স্টার্ট কৰিছে যেটো লেটেস্ট ব্ৰহ্মোছ হয় হেটোৰ আপোনাৰ ৰেঞ্জ 450 to 500 কিলোমিটাৰৰ মাজত হয় লেটেস্ট যেটো ব্ৰহ্মোছ হয় ওকে ঠিক আছে হা আচ্ছা কোট কৰা হ'ব মই আপোনাক কি কৈছিলো লখনৌ নহয় দিস ইজ কোৰাৱা কোট হয় কোৰাৱা ইজ ইন আমেঠি কংগ্ৰেছে এটাই জায়গা ইউপিত জিকি থাকে আৰু হেটো হৈছে আমেঠি সো মনত ৰাখিবা কোৰাৱা আমেঠিত ডেভেলপ কৰা হ'ব মই কৈছো নহয় নামটো এ কালাশনিকভ ঠিক আছে কালাশনিকভ Okay, so I have been successfully test fired. So prothom test fire hoy goise yar pisot aru eto test fire hobo jeto final test fire hobo eto September ote hobo final test firing apuna September ot hobo at its Korawa facility in Amethi Uttar Pradesh RPL set up in 2019 is a joint venture between Russia Kalashnikov and Rosoborno export man besi ekona ita important ki hoy PUBG khelise na apunaloke jeta AKM ami uthao AKM ot kontu guli bebohar kora hoy যেটো স্কারেল হয় স্কারেলত আপুনি 5.56 ব্যৱহাৰ কৰে যেটো AKM এটা PUBG খেলোৱা ষ্টুডেন্ট আছে কোনবা জনে PUBG খেলাইছে যদি আপুনি PUBG খেলাইছে তেন্তে আপোনাৰ একদম দিমাগত ফিট হৈ যাব এটো বস্তু কি যে আমি যদি AKM ব্যৱহাৰ কৰো তেন্তে আমি কোনটো গুলি ব্যৱহাৰ কৰিব লাগে AKM ৰ লগত আপুনি 7.62 মনত আছে না 7.62 so similarly ইয়াত যেটো ক্যালিবার থাকিব আপোনাৰ ৰাইফলৰ সেই ক্যালিবাৰটো থাকিব 7.62 কিমান mm into 39 mm আচ্ছা কোনো এতে নাই জনে PUBG খেলিছে বাপৰে ঠিক আছে কিমানটা ৰাউন্ড 1 মিনিটৰ ফায়াৰ কৰিব পাৰে 700 ৰাউন্ড ৰেঞ্জ কিমান হয় ৰেঞ্জ তো আপোনাৰ হ'ব 800 মিটাৰ 800 মিটাৰৰ মানে অলমোস্ট 1 কিলোমিটাৰৰ ৰেঞ্জ হ'ব ৰিপ্লেসিং দা এজেস ইনসাস রাইফল মই কৈছো নহয় ইনসাস আগতে আমি ব্যৱহাৰ কৰিছিলো সো ইনসাস ৰাইফলৰ পৰা হে কৰা হৈছে ওকে army trial of fully indigenous prototype are expected in September 2026 eto already মই ডিসকাস কৰি লৈছো moving on to the next news that is rare mew sighted at
Lokhawa. Now, is a smew bird to us. It is found in Tiga forest. Kone kobo kuntu area Tiga forest ase. Tiga forest actually apuna share kora hoy Europe aro Siberia mazut. Siberia kota ahibo, Siberia apunar Asia continent ot ahi jabo. Right? It is a migratory bird. কিয় কৰে এই চৰাইবিলাকে মাইগ্ৰেট কিয় কৰে যেতিয়া বহুত বেছি ঠাণ্ডা পৰি যায় তেতিয়া এই বাৰ্ডছ বিলাকে গৰম বিচাৰি আহে টাইম পাস গেম আচ্ছা ঠিক আছে গৰম বিচাৰি আহে সো গৰম বিচাৰি অহাৰ পিছত ইহতে ইটা কোট আহি পালে উৰাই ইহতে কি কয় লাওকুৱা নেশনাল পাৰ্কত আহি পাইছে নেশনাল পাৰ্ক নহয় ওয়াইল্ড লাইফ সেঞ্চুৰী লাওকুৱা ওয়াইল্ড লাইফ সেঞ্চুৰী কিমান কিলোমিটাৰ ইহতে উৰাই আহিছে it is somewhere around 4000 or পৰা 5000 kilometers উৰাই আহিছে সাইবেৰিয়াৰ পৰা ইউৰোপৰ পৰা উৰাই ইন্ডিয়া লৈ আহিছে hello the ADRE course কেটা একদম লাষ্টত ক ৰিতম লাষ্টত কম দা ঠিক আছে লাষ্টত কৈ দিম লাষ্ট লৈ ৰখা এটা মাজত ফ্লো তো আমাৰ হে হৈ যাব এনিৱেজ লাওকুৱা ওয়াইল্ড লাইফ সেঞ্চুৰী where the spew was sighted for the first time lies in which district of Assam কোনোবা এটা আনসাৰ অলৰেডি দিছে it is নগাঁও ডিস্ট্ৰিক্ট মই হে কাৰণে চ্যাটটো পঢ়া নাছিলো বাৰু হে কাৰণে মই লাউডলি চ্যাটটো পঢ়া নাই it is Canada Alaska Eurasia yes ৰিতম মই দিম আনসাৰ লাষ্টত দেখি দিম মই গম পাইছো আপুনি কি হুদি আছে কেতে ADRE কোর্স লঞ্চ হ'ব মই কৈ আছো বাট প্ৰথমে নিউজটো পঢ়িলো জিতু পঢ়ি আছো এটো আনসাৰ দি দিম ঠিক আছে সো লাওকুৱা ওয়াইল্ড লাইফ সেঞ্চুৰীৰ কথা পাতি আছিলো আমি It is in the southern bank of Brahmaputra. আজিকালি southern bankৰ বহুত নাম হৈ আছে যোৱা কালি আমি কুশি ৰিভাৰৰ কথা পাতিছিলো কুলসি ৰিভাৰৰ কথা পাতিছিলো আজি আকৌ আপোনাৰ লাওকুৱাৰ কথা পাতিছো লাওকুৱা নহয় আপোনাৰ বাফাৰ জোন হয় এটো মনত ৰাখিবা দে কাৰ বাফাৰ জোন হয় কাজিৰাঙাৰ বাফাৰ জোন মই আপোনালোকক ESZ ৰ কথা ৰিসেন্টলি কাজিৰঙাৰ যে ESZ ৰ এটা কন্ট্ৰোভাৰ্সি স্টাৰ্ট হৈছে এই কন্ট্ৰোভাৰ্সিত কথা পাতিছিলো বাফাৰ জোন কি হয় সো এই যে কাজিৰঙাৰ নহয় বাফাৰ জোন হয় আপোনাৰ লাওকুৱা ওয়াইল্ড লাইফ সেঞ্চুৰী দ্যাট মিন্স কাজিৰঙাত যেটা বানপানী হৈ যায় তেটা ধীৰে ধীৰে এনিমেলস বিলাকে অকমান বাহিৰত আহিব ধৰে সো হিয়তে লাওকুৱাটো আহি যাব সো देयरफॉर মেইন যদি আমি স্পিচিছৰ কথা পাতো কোনটো এনিমেল থাকিব ইট ইজ অফ কোর্স ওয়ান হর্নড রাইনো one horned rhino districtor কথাটো অলরেডি আমি পাতিলো first sighting rare migrate acha scientific name to লিখি লোৱা সবে scientific name বহুত হুধে specially central examত it is Margalius albellus লিখি লোৱা ঠিক আছে Margalius albellus ডকুনে হে কৈছে অ্যানাউন্স কৰিছে অসম ফৰেষ্ট মিনিষ্টাৰে অসম ফৰেষ্ট মিনিষ্টাৰৰ নামও লিখি লোৱা it is জয়ন্ত মল্ল বৰুৱা দেৱ ওকে বাকি ইম্পৰ্টেন্ট কিবা আছে বাফাৰ জোন অলৰেডি আমি ডিসকাস কৰিছো সেঞ্চুৰী হোষ্ট ওয়ান এইবিলাক অলৰেডি ডিসকাস কৰিছো ঠিক আছে মুভিং অন টু দা প্ৰ্যাকটিস কোৱেশ্চনস এতিয়া আমি প্ৰ্যাকটিস কৰিবলৈ গৈ আছো ইয়াত নহয় এটা নিউজ এটা আছে হেতু নিউজৰ কথা আমি পিছত পাতিম দ্যাট ইজ নতুন এটা কি কয় অসমত গৰুৰ প্ৰজাতি বুলি নকওঁ বাৰু এটা গৰু হে কৰা হৈছে বাৰ্ড কৰা হৈছে শুনিছে না আপুনি লখিমী ব্ৰিডৰ এটা গৰু যে বাৰ্ড কৰা হৈছে এটো নিউজ আমি পিছত কৰিম এটা যিখিনি আমি পঢ়িলো বহুত হৰু আখৰ দেখা নেপাও ভালকে হিমাক্ষী হে কাৰণে মই কৈ আছো যে আপোনালোকে টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰি লওক বিকজ ক্লাস হোৱাৰ পিছত PDF নোটছটো তাতে পাই যাব এটা আমি কোৱেশ্চনস কৰিম আৰ ইউ অল ৰেডি হয় নে নহয় migratory bird yes so ready let's start with the questions here we go pratham question lega ase what was the official designation of Sophie Adnot spacewalk so ita ami ki discuss korisilo time je kiman time loy tekhet space ot walk korise it is 6 hours 23 minutes কিন্তু নাসাক তো ইনফর্ম কৰিব লাগিব সো নাসাই নহয় এই ওয়াকটোক এটা নাম দি দিয়ে আৰু হে নামটো আপোনাৰ কি হয় হে নামটো হয় US EVA 97 কি নাম হয় US EVA 97
GJ523b completes one orbit around its stars in approximately how many days? Eto not very important. Eto apunar again option B hobo. Moving on to the next question. Before becoming an astronaut, Sophie Adnot made history in 2008 as France's first female key. So A nohoy je a spacewalk to tekhetor prothom ki koy jewel on hat asile ba feather on hat asile. Yare agoto bahut কাম কৰি আহিছে সো ফ্ৰান্সৰ আৰু ফাৰ্স্ট ওমেন হয় কিহৰ ফাৰ্স্ট ওমেন হয় शी वाज अ ফাইটাৰ পাইলট কমাৰ্শিয়েল এয়াৰলাইন ক্যাপ্টেন সাবমেৰিন কমান্ডাৰ নে হেলিকপ্টাৰ টেষ্ট পাইলট মনত ৰাখিবা शी वाज হেলিকপ্টাৰ টেষ্ট পাইলট প্ৰথম ফ্ৰান্সৰ মহিলা হেলিকপ্টাৰ টেষ্ট পাইলট আছিল তেখেত Moving on to the next question, approximately how far is the host star GJ523 এটো হুদিব পাৰে আপোনাক কিমান দূৰত আছে কিমান দূৰত আছে আৰ্থৰ পৰা সো এই আনসাৰটো অলৰেডি আমি ডিসকাস কৰিছিলো ইট ইজ অপশন সি 87 লাইট ইয়াৰ্স ফ্ৰম আৰ্থ মনত ৰাখিবা ইট ইজ 170 মিলিয়ন ইয়াৰ্স কিমান 87 লাইট ইয়াৰ্স আচ্ছা মনত ৰাখিবা দে লাইট ইয়াৰ যে আপোনাৰ ইউনিট হয় লাইট ইয়াৰ is not a unit of time it is not a unit of time বহুত স্টুডেন্টে তো মিস্টেক কৰে যে এটো টাইমৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা নহয় লাইট ইয়াৰ is a unit of distance যেনে কিলোমিটাৰ হয় হেনে ধৰণে লাইট ইয়াৰ আপুনি ব্যৱহাৰ কৰিব পাৰে what is a light year হয় যে আপোনাৰ যে স্পিড অফ লাইট মানে লাইটে এক বছৰত কিমান ডিসটেন্স ট্ৰেভেল কৰিব পাৰে লাইট ট্ৰেভেলিং in 1 year ইয়াত কোনে মোক কব who will tell me যে লাইটৰ স্পিড কি হয় what is speed of light Speed of light kiman hoy it is 3.8 into 10 to the power yes distance ko speed of light ki sabo gola neki google chi 3.8 into 10 to the power 6 moving on to the next question Adnot spacewalk was which numbered spacewalk in overall history of ISS assembly so ISS total kimanta apunar he asila kontu walk hoy 250 265 282 ne 300 it was a dog I guess name to asile LED naam to asil letica kiba ena dhoroner naam asile no so ki hobo yar answer the correct answer is it is 282nd spacewalk hoy what was it 282nd spacewalk hoy moving on to the next question which ground based observatory telescope helped confirm GJ523b's mass via radial velocity measurement so ami kontur kotha patisilu je landot kontu telescope ase it was YN telescope kot ase Keat Pequot ase correct answer is YN telescope moving on to the next question the Bas battalion is part of army's transformation launched after which 2025 military operation so Bas battalion to ketia bunwa hoisile kar kontu operation or pisot actually develop Laika yes Laika correct the correct answer is operation Sindoor correct answer is operation Sindoor moving on to the next question approximately how many families are expected to benefit from Annapurni Super 6 scheme ha this is also nice apuni jodi APSC r karone pohibole goi ase tente this will be very important ebilako hudha hoy je scheme to anise state government e anok ba central government e anok kiman families ba kiman manu approximately eta target lo hoise acha monot rakhiba de launch keta hobo scheme to apunar 2027 or pongalot launch hobo 2027 or pongal mane January phale ইতিয়াতে লঞ্চ হৈ না যে আজিৰ পাৰে লঞ্চ হোৱা নাই ইতিয়া অকল হিহতে কৈছে পলিসি টু বনোৱা হৈছে লঞ্চ হ'ব এটো স্কিম আপোনাৰ পোংগলৰ পৰা 2027 সো কাৰেক্ট আনসাৰ ইয়াত কি হ'ব কাৰেক্ট আনসাৰ হ'ব অপশন সি দ্যাট ইজ 1.30 crore moving on to the next question which US origin long endurance drone is among the platform that Bas battalion will operate so কোনটো কি কয় ড্ৰোন US ৰ পৰা অপাৰেট কৰা হ'ব কোৱা টৰ্টয়েজ আছিল ৰাছিয়াৰ টৰ্টয়েজ আছিল ৰাছিয়া এবিলা কাম কৰি থৈছে ওকে
Which US origin long endurance hobo? The correct answer is option A. Set to mix different drones tare bhitorat MQ-9B. MQ-9B Americar pra aru Heronor kotha ami patisile Heron aru Hermes apuna kor pra Israelor pra. Moving on to the next question. Under which rule of Tamil Nadu Legislative Assembly was the Annapurni Super 6 scheme was announced? Kontu rule or underat announce kora hoisile? Sir, Telegram channel or name to ki hobo? Nuril attack Nuris ba Nuri Islam. Nur Islam. So Nur Islam eta kaam koriba amar description box ote noy link di ase Telegram channel naam to belek ke apuni he koribo na lage only competition e hoy naam to kintu apuni ei description ot link to di ase tar pe direct connect koribo paribo. So what should be the answer? The correct answer is rule 110. ठीक है से moving on to the next question. The current chief minister of Tamil Nadu jone scheme to announce korise ki naam hoy bahut simple question. What is the name? Ki naam hobo? হেতু তো কেটা ৰিটাৰ্ণ নাহে বুলি হেমাংগ we also knew মানে যেটা উৰাই গৈছিল তেতিয়া আমি গম পাইছো যে ঘুৰি নাহে হেতু তো অফ কোর্স বিকজ তেতিয়া বতা আছে নাই আৰ্থৰ বাহিৰত স্পেচটো কি হয় গৰম হয় ঠাণ্ডা হয় একোই গম নাপায় ৰাইট সো স্পেচ সুট উট একো পিন্ধাই পঠোৱা নাছিলে সো what's the name বিজয় থালাপাতি যেটো আমি কৈছিল moving on to the next question from which date was the expanded acha thik hai ase etur kotha ami pata nai actually is a Annapurni scheme ase Annapurni scheme or logot aru eta scheme apunar ahibole goi ase that is veterinary apunar ki hoy veterinary payanam apunar transportation or eta scheme hoy ki hobo etu scheme ot jene Dillit apuni dekhi paisile nohoy je jiman mohila goraki ase hihotor karone traveling in public buses free kori dia hoisile similar scheme hoy je yato apunar ki hobo public buses bur free kori dia hobo thik ase public buses bur free kori dia hobo so ketia pare a scheme to start hobo effective for dealers express and fuel buses it is option B Deepika gote answer koi ase it is effective from 2nd of October 2026 kiyo 2nd of October apunar Gandhi Jayanti hoy so hidinar pare start kora hobo etu na lage moving on to the next question ha etu what is the motto associated with the newly raised bas battalion ene dhornor question apuni kot pabo SSC r GD r porikha jeta hobo ba ene dhornor apunar je police or porikha hobole goi ase Asom Arokhi tat apunak ene dhornor question hudibo pare je etu battalion or motto ki hoy etu battalion or motto ki hoy so etu bas battalion or motto ki hoy bas battalion or motto apunar hobo option B eyes in the sky edge on the battlefield ঠিক আছে eyes in the sky edge on the battlefield এটা এসএসসি যেহেতু মই কথা পাতি আছিলো সোয়া 2026 ত যেহেতু আপোনাৰ নোটিফিকেশন নলাই গ্ৰেড 3 বা গ্ৰেড 4 ৰ কাৰণে নোটিফিকেশন অসম গভৰ্ণমেন্টৰ পৰা নলাই তেন্তে আপুনি কি বহি থাকিব নেকি প্ৰ্যাকটিস কৰিবলৈও তো আপুনি পঢ়িব লাগিব আৰু সেন্ট্ৰাল চাকৰিতকে ভাল অপৰচুনিটি কি আছে সো হে কাৰণে অনলি কম্পিটিশন এটা আপোনাক এসএসসি ৰ কাৰণে পঢ়া ষ্টাৰ্ট কৰিব স্পেশালি আপোনাৰ যদি ম্যাথছত ভয় আছে বা আপোনাৰ ৰিজনিংত ভয় আছে তেন্তে হে ভয়টো হেক হৈ যাব 90 days ot ami gote syllabus apunar hek koai dim jiman hunkale pare etke kom cost ot I don't think so kono apunak SSC r batch diboloi goi ase 399 mane 400 toka etat apuni SSC r gote syllabus logote apunar shortcuts bujoa hobo je kene dhorne apuni maths or aru reasoning or question kom homayot koribo pare so therefore bahut bhal opportunity hoy ki koribo lagibo again description ot jitu number dia ase he number tot call koribo apuni moving on to the next question What is the caliber of AK203 shell rifle ma koisilo na PUBG khilua student bilake ekdam dhuniya ke answer dibo paribo je AK amot jitu guli lage hetue guli apunar AK203 to lagibo that is 7.62 into 39 mm 7.62 into 39 mm What is the approximate effective range of 203 rifle AK203 rifle or key range koisilo it was 800 meters ki asile 800 meters moving on to the next question beside the smew which other rare bird was newly recorded at Laukua ki koy wildlife sanctuary so smew to register kora hoisile logote apunar Bengal floricano register kora hoise etu bahut rare bird hoy etu bird ko ki kora hoise register kora hoise the AK203 is based on which family of rifles etu to I don't think so kobo lage
এটোৰ আনসাৰ আপোনালোকে জানে ইট ইজ অফ কোর্স Kalashnikov AK series কোনটো সিরিজৰ আন্ডাৰত আহে Kalashnikov AK সিরিজৰ আন্ডাৰত আহে what is the Assam's only Ramsar wetland site to I don't think so মই আনসাৰ দিব লাগে এটোৰ আনসাৰ সাগে আপোনালোকে পোৱালি থাকতে পঢ়িছে যে অসমৰ ইতিয়ালৈকে এটা ৰামসাৰ সাইট আছে আৰু হে ৰামসাৰ সাইটটোৰ নাম কি লগতে আপোনালোকক মই এটা ওয়ান লাইনাৰ কোৱেশ্চন দিও ৰিসেন্টলি অৰুণাচল প্ৰদেশত এটা নতুন ৰামসাৰ সাইট ৰেজিষ্টাৰ কৰা হৈছে হে ৰামসাৰ সাইটটোৰ নাম কি অৰুণাচল প্ৰদেশৰ যেটো ৰামসাৰ সাইট ৰিসেন্টলি আই থিংক 101st ৰামসাৰ সাইট আছিলে হে ৰামসাৰ সাইটটোৰ নাম কি হয় হেটোৰ আনসাৰ আপোনালোকে দিব এটোটা আই ডোন্ট থিংক সো মই দিব লাগে আনসাৰ সবে জানে ইট ইজ দীপৰ বিল মুভিং অন টু দা নেক্সট কোৱেশ্চন अराउंड হাউ মেনি AK203 ৰাইফলস আৰ প্ল্যান ফৰ ইন্ডাকশন ইন্ডিয়ান আৰ্মিত কিমান আহিব মই আপোনাক কি কৈছিলো এপ্ৰক্সিমেটলি 6 লাখটা আপোনাৰ AK203 ৰাইফলস অনা হ'ব ৰাইট গ্লাউল ইয়েস নাও ইটা হেক হৈ যোৱা নাই ইয়াৰ পিছত নহয় আপোনাক মই এটা হোমৱৰ্ক দিম হোমৱৰ্কটো অলৰেডি মই দিছো এই হোমৱৰ্কটো আপোনালোকে কি কৰিব লাগিব কমেন্ট বক্সত মোক দিব লাগিব চ্যাট বক্সত নহয় দে চ্যাট বক্সত মই দেখি পাইছে কিছুমান ষ্টুডেন্টে দি আছে কমেন্ট বক্সটো ভিডিওটো শেষ হোৱাৰ পিছত কমেন্ট বক্সত দিবা अगेन এই পাৰ্টিকুলাৰ কাৰেন্ট এফেয়াৰ্সৰ ক্লাছ নোটছ আপোনাক লাগিব সো ক্লাছ নোটছটো মই কোড দিম আপোনাক টেলিগ্ৰামত গ্ৰুপত দিম যদি এতিয়ালৈকে আপুনি টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰা নাই তেন্তে স্ক্যানাৰটো স্ক্যান কৰিব পাৰে বা এটা কাম কৰিব পাৰে ডেসক্ৰিপচন বক্সত লিংক আছে তাৰ পৰা আপুনি কি কয় join hobo paibo with that we will be ending today's session আজি session to ami ekinite hek koro thank you everyone ako log korim apnalokok